আজি হ'ল সানডে আৰ্ট ক্লাছত আহি গৈছোঁ মই আৰ্ট ক্লাছৰ মানে যিখিনি ষ্টুডেণ্ট বৰ্তমান আহিছে আমাৰ ইয়াতে গাৰ্জেনবিলাকে যিটো আগ্ৰহেৰে আমাক সোধে যে আপোনালোকৰ ইয়াৰ পিছত কি ক্লাছ হ'ব মানে যিটো এটা পজিটিভ ৰেছপন্স গাৰ্জেনবিলাকৰ পৰা আমি পাওঁ না বহুত ভাল লাগে দেখি আমি যিটো কাম কৰি আছোঁ এটা অলপ এক্সেপশ্যনেল যিবিলাক ট্ৰেডিশ্যনেল স্কুল আছে অলপ এক্সেপশ্যনেল কিবা এটা ট্ৰাই কৰি আছোঁ আমি বাট সেইটো যেতিয়া গাৰ্জেনবিলাকৰ পৰা এনেকুৱা ধৰণৰ মন্তব্য আমি শুনো তেতিয়া না অলপ নিজকে ছাকচেছফুল যেন লাগে তো এনিৱে গুড মৰ্ণিং ৱেলকাম বেক টু মাই চেনেল আজি হ'ল ছানডে মোৰ যিটো ক্লাছ আছিল তাতে কৰিব আহি গৈছোঁ মই আপোনালোকক অলপমান ভিতৰৰ বস্তু দেখাই আছোঁ যিবিলাক বস্তু হয়তো লাষ্ট ছানডে ভিডিঅ'ত মই দেখা নাছিলোঁ আপোনালোকক আজি কোনো ধৰণৰ জাগলিং নকৰোঁ ষ্ট্ৰেইট ফৰৱাৰ্ড পেঞ্চিল ড্ৰয়িং যিটো গ্ৰাফাইট পেঞ্চিল ইউজ কৰি আমি ড্ৰয়িং কৰোঁ সেইটোৰ বিষয়ে অলপমান ডিছকাছ কৰিম এতিয়া চাওক যিখিনি আমাৰ ইয়াতে আপোনালোকে দেখা পাই আছে পেঞ্চিল ড্ৰয়িঙৰ ওপৰত যিখিনি ষ্টুডেণ্টৰ ড্ৰয়িংবিলাক তাতে না কি হৈছে লাষ্ট মানে 4 বছৰ ধৰি আমি শিকাই আছোঁ যে ৰিয়েলিষ্টিক ৱেত যিকোনো এটা ড্ৰয়িং ইয়াতে ফল মূল আঁকিছে ষ্টুডেণ্টবিলাকে বাট হিউমেন পৰ্ট্ৰেটো আঁকিছে ফ'কাছ মেইনলি আমাৰ হিউমেন পৰ্ট্ৰেটৰ ওপৰত যাতে কোনোবা একজনৰ ফেচ এটা একদম ৰিয়েলিষ্টিক হয় যিটো দেখা পাইছে যাতে সেইটোৱে কপি পেষ্ট কৰাৰ নিচিনা যাতে আঁকিব পাৰে বাট সেইটো এনেকুৱা নহয় যে আৰু চিধা যিটো দেখিছে সেইটোৱে আঁকি দিয়ে সেনেকুৱা নহয় বাট এটা আৰ্টিষ্টিক ৱেত যাতে সেই ষ্টুডেণ্টৰ নিজৰ এটা যিটো এটা এক্সট্ৰা মানে আইডেণ্টিটি আছে যাতে ছিগনেচাৰটো এক্সট্ৰা আইডেণ্টিটি সেনেকুৱাকৈ যাতে সেই পৰ্ট্ৰেটটো আঁকিব পাৰে সেনেকুৱা এটা ষ্টাইল ডেভেলপ কৰাত আমি সহায় কৰি আছোঁ লাষ্ট 4 বছৰ ধৰি আৰ্ট ফিল্ডৰ জৰিয়তে ইয়াৰ মাজতে এটা ডাঙৰ কথা এই যে মই আপোনালোকক আৰ্ট স্কুল ৰিয়েলিষ্টিক আৰ্ট অইল পেইণ্টিং এক্ৰেলিক পেইণ্টিং সেইবিলাকৰ ওপৰত জ্ঞান দি আছোঁ একচুৱেলি মই কোন মোৰ নাম সুশান্ত ৰয় আৰ্ট ভেলীৰ যিটো ইনষ্টিটিউট আছে মই আৰু মোৰ লগত এজন আছে আৰু মানস প্ৰতিম কলেজ আমি দুজনে লগ হৈ এইখন খোলা লাষ্ট 4 বছৰ ধৰি আমি পাঠশালাত আৰ্ট ভেলীৰ জৰিয়তে আৰ্ট ৱৰ্কশ্বপ কৰি আছিলোঁ কিন্তু লাষ্ট ইয়াৰ এবছৰ হৈ গ'ল আমাৰ তো লাষ্ট ইয়াৰৰ পৰা যিবিলাক গাৰ্জেণ্টৰ মৰম পাইছোঁ আমি যিবিলাক গাৰ্জেণ্টই আমাক এইটো বস্তু কণ্টিনিউ কৰাত মানে জোৰ দিছে তো সেইবিলাক গাৰ্জেণ্টৰ কাৰণেই এখন স্কুল ৰূপ পাইছে তো আপোনালোকৰ মৰম আৰু আপোনালোকৰ যিখিনি ইচ্ছা ল'ৰা ছোৱালীৰ প্ৰতি যে সেইবিলাকে ৰিয়েলিষ্টিক ড্ৰয়িং বা আমি যিটো বস্তু শিকাওঁ মেইনলি আমাৰ যিবিলাক টপিক আছে সেইবিলাক টপিকৰ ওপৰত ইণ্টাৰেষ্ট দেখুৱাৰ কাৰণে এখন আৰ্ট স্কুল আৰ্ট ভেলী হিচাপে আজি থিয় দি আছে তো এনিৱে বেক টু দ্য টপিক আজিৰ যিখিনি মই কথা কৈছিলোঁ পেঞ্চিল ড্ৰয়িঙৰ ওপৰত সেইটোৰ ওপৰত বেছ কৰি যিখিনি মই ভিডিঅ'টো বনাই আছোঁ এতিয়া তো সেইটোৰ ওপৰত অলপমান আৰু মই কণ্টিনিউ কৰিম আপোনালোকৰ মাজত এতিয়া এটা যিকোনো ধৰণৰ পৰ্ট্ৰেইট আপোনালোকে ইউটিউবত চাই শিকিব পাৰে বা আপোনালোকে যিবিলাক আৰ্ট স্কুলত আপোনালোকৰ ল'ৰা ছোৱালী যাই আছে তাৰ পৰা শিকিব পাৰে বাট আমাৰ মেইন ফ'কাছটো কি এটা ৰিয়েলিষ্টিক ৱেত যাতে এখন পেপাৰত তুলিব পাৰে সেইটো আমাৰ মেইন চেষ্টা এতিয়া কথাটো হ'ল কি পেঞ্চিলৰ যেতিয়া কথাটো আহিল পেঞ্চিল গ্ৰাফাইট পেঞ্চিল অকল ড্ৰয়িঙৰ যিখিনি টিপছ ড্ৰয়িঙৰ যিখিনি ট্ৰিক্স আছে না সেইবিলাক বস্তু আমি এতিয়া অকল নিশিকাওঁ সেই ড্ৰয়িংখিনি সেই টিপছটো সেই ট্ৰিক্সটো ইউজ কৰাৰ মেথড এই ইউজ কৰিব লাগিলে কি মেটেৰিয়েল ইউজ কৰিব লাগে সেইবিলাক বস্তুৰ ওপৰতো আমি ইয়াতে ল'ৰা ছোৱালীক শিকাই আছোঁ তো অকল টিপছবিলাক বা ট্ৰিক্সবিলাক জানিলেই নহয় বাট সেইবিলাক ইউজ কৰাৰ প্ৰপাৰ মেটেৰিয়েল কি আছে কোনটো পেপাৰ কোনটো ড্ৰয়িঙৰ কাৰণে প্ৰযোজ্য ছোৱালী এটা ড্ৰয়িং আঁকিলে স্কিনটো বহুত স্মুথ হ'ব লাগে সেইবিলাকৰ কাৰণে পেপাৰ বেলেগ আৰু যদি ৰাফ এণ্ড টাফ যদি এটা কিবা এটা বুঢ়া মানুহৰ ড্ৰয়িং এটা য'ত ৰিংকলছ আছে বহুত য'ত স্কিন প'ৰ্ছ বহুত দেখা পায় য'ত দাঢ়ি বহুত আছে সেইবিলাক ড্ৰয়িঙৰ কাৰণে কেনেকুৱা ধৰণৰ পেপাৰ যোগ্য আমি সেইটো বস্তু ইয়াতে শিকাই আছোঁ তাৰ কাৰণে বিভিন্ন ধৰণৰ পেঞ্চিল বিভিন্ন ধৰণৰ ৰবৰৰ মিডিয়াম টম্বই ইৰেজাৰ হওক বা নিডেড ইৰেজাৰ হওক এইবিলাক কিছুমান বস্তু আমাৰ ইয়াতে বজাৰত নাপায় একচুৱেলি এইবিলাক বস্তুৰ ওপৰতো আমি ইয়াতে জ্ঞান দি আছোঁ আপোনালোকে ইয়াতে নেক্সট ছানডে হওক বা আপোনালোকে যদি টাইম মিলে আমি সদায় ছানডে ইয়াতে অকল ক্লাছ কৰোঁ তো ছানডে টাইমত যদি ভিডিঅ'টো চাই আপোনালোকে যদি ইচ্ছা কৰে একবাৰ আহি ষ্টুডেণ্টবিলাকৰ ড্ৰয়িং বা আমি কি শিকাই আছোঁ প্ৰচেছবিলাক অলপমান সেইটোও চাব পাৰে আপোনালোকে আৰু যিবিলাক টিপছ এণ্ড ট্ৰিক্স আছে সেইবিলাক ইউজ কৰাৰ কিছুমান প্ৰপাৰ মেটেৰিয়েল থাকে যেনে আইভৰি পেবলি পেপাৰ এটা আছে সেইটো স্মুথ হয় স্মুথ স্কিন বা সৰু বেবীবিলাক আঁকাৰ কাৰণে সেইবিলাক বস্তু মেইনলি যোগ্য
আৰু যদি এজন বুঢ়া মানুহ বা একজন যদি সেনেকুৱা ধৰণৰ ৰাফ স্কিন বা ৰাফ যিবিলাকত টেক্সচাৰ আছে না সেইবিলাক আঁকাৰ কাৰণে পেপাৰবিলাক ইউজ কৰিব লাগে, পেঞ্চিলবিলাক ইউজ কৰিব লাগে, ৰবৰবিলাক ইউজ কৰিব লাগে। তো সেইবিলাক ইউজ কৰাৰ যিখিনি প্ৰপাৰ টেকনিক আছে আমি লাষ্ট 4 বছৰ যদি ইয়াতে শিকাই আছোঁ। আপোনালোকৰ যদি নিজৰ ল'ৰা ছোৱালীক এতিয়া শিকাব বিচাৰে এনেকুৱা ধৰণৰ টিপছ, এনেকুৱা ধৰণৰ ট্ৰিক্স, এডমিশ্যন দিব লাগিব বুলি কথা নাই। আপোনালোকে আমি ছানডে অকল ইয়াতে মডেল ইংলিছ স্কুলত আমি ক্লাছ কৰোঁ। ইয়াতে ছানডে একবাৰ আহি ষ্টুডেণ্টবিলাকৰ ড্ৰয়িং বা আমাৰ শিক্ষাৰ যিখিনি টেকনিক আছে অলপমান সেইটোও চকু দিব পাৰে, তাৰপিছত আপোনালোকে ডিচিশ্যন ল'ব পাৰে। আৰু আমাৰ ইয়াতে এনেকুৱা ধৰণৰ ষ্টুডেণ্টো আছে যিবিলাকে অলৰেডি এখন আৰ্ট স্কুলত যায়, যিখন চাৰ্টিফিকেশ্যন ক'ৰ্চ থাকে না আৰ্টৰ, তো সেইটোত যায়। বাট আমাৰ তাতে যিখিনি আমি শিকাওঁ যে ৰিয়েলিষ্টিক পৰ্ট্ৰেইট বা ৰিয়েলিষ্টিক ৱেট মানে যিবিলাক বস্তু আমি শিকাই আছোঁ ইয়াতে হিউমেন পৰ্ট্ৰেইটতে কালাৰতো শিকাওঁ, অইল কালাৰতো শিকাওঁ, এক্ৰেলিকতো শিকাওঁ, পেঞ্চিলেদিও শিকাওঁ, পেঞ্চিল কালাৰেদিও শিকাওঁ। তো সেইবিলাক বস্তু শিকাৰ কাৰণে স্পেচিয়েলি আমাৰ তাতে জইন কৰি আছে বহুতকেইটা ষ্টুডেণ্ট। আজি একচুৱেলি বহুতকেইটা 4-5টামান ষ্টুডেণ্ট ইয়াতে অহা নাই। সিহঁতৰ বোলে আৰু আজি ছানডে যিখন মেইন স্কুলত যায় আৰু চাৰ্টিফিকেশ্যন কৰ্চৰ কাৰণে তাত এক্সাম আছে। তো সেনেকুৱা ধৰণৰ ষ্টুডেণ্টো আছে আপোনাৰ কাৰণে আমাৰ ইয়াতে। আমাৰ ইয়াতে কোনো ধৰণৰ এজ লিমিট নাই। আপুনি যিমানে ডাঙৰ নহওক কিয় আমাৰ ইয়াতে জইন কৰিব পাৰে। অকল শিকাৰ কোনো বয়স নাই, যেতিয়াতো আমি কোনো ধৰণৰ ইয়াতে এজো ৰাখা নাই। কিন্তু ষ্টাৰ্টিঙত এডমিশ্যন দিয়াৰ এটা এজ থাকে আমাৰ, যে এডমিশ্যনখিনি এনেকুৱা ধৰণৰ ষ্টুডেণ্ট দেখাই লওঁ যিবিলাক ষ্টুডেণ্টে পেঞ্চিল এডাল কিমান হেচলে কিমান ডাৰ্ক হ'ব পেপাৰত, সেইটো বস্তু যাতে বেছিক নলেজখিনি থাকে, যে কালাৰৰ যাতে প্ৰত্যেকটা কালাৰৰে যাতে যে ছেটছ থাকে সেইবিলাক যাতে এটা আইডিয়া থাকে। সেনেকুৱা ধৰণৰ ষ্টুডেণ্ট হ'লে আমাৰ অলপ সুবিধা হয়। বাট তাতকৈ কম ষ্টুডেণ্টবিলাকৰ শিকিবলৈ টাইম লাগে। আমাৰ ক'ৰ্চবিলাক একচুৱেলি 4 মাহ চলে। 4 মাহ মানে 16টা ৰবিবাৰত আমি এটা টপিক কমপ্লিট কৰোঁ। এটা টপিক মানে ধৰক হিউমেন পৰ্ট্ৰেইটে যদি এটা আকৌ আমি 16টা ৰবিবাৰত সেই গোটেই হিউমেন পৰ্ট্ৰেইটৰ গোটেইখিনি টিপছ, গোটেইখিনি ট্ৰিক্স, সেই পাৰ্টিকুলাৰ হিউমেন পৰ্ট্ৰেইটটোত যিখিনি দৰকাৰ আৰু সেইখিনি বস্তু আমি 4টা ৰবিবাৰ 4 মাহত আমি শেষ কৰোঁ। তো সেনেকুৱা ধৰণৰ অলপমান কুইক যেতিয়া কামবিলাক হয় না, অলপ যাতে ষ্টুডেণ্টবিলাকেও গ্ৰেপ কৰিব পাৰে ইজিলি সেইটো বস্তু, তো তাৰে কাৰণে আমাৰ টিপছ এণ্ড ট্ৰিক্সবিলাক শিকাওঁ। আৰু যাতে ষ্টুডেণ্টটোৱে সেনেকুৱা এটা গ্ৰেপ কৰিব পৰা অৱস্থাত যাতে এডমিশ্যন দিয়ে, আমিও সেইটো বিচাৰোঁ। যদি ভিডিঅ'টো ভাল লাগিছে, আপোনালোকে নিজেও বা আপোনালোকৰ ল'ৰা ছোৱালীক এডমিশ্যন দিব বিচাৰে, তলত দিয়া নম্বৰত আমাক যোগাযোগ কৰিব পাৰে। আৰু যদি কোনোবা আপোনালোকৰ ৰিলেটিভ আছে যিবিলাকৰ এইটো ভিডিঅ' তেওঁলোকৰ কাৰণে চুইটেবল হ'ব, আপোনালোকে তেওঁলোকক এইটো ভিডিঅ' শ্বেয়াৰ কৰিব পাৰে। ধন্যবাদ।